নমস্কাৰ আৰম্ভ কৰিছোঁ অপৰাহতে আমাৰ ষ্টুডিঅ'ত মৰ স্মিতা গোস্বামী তিনিচুকীয়াৰ বৰদুমচা কুজু পথাৰত ড্ৰাগছ মাফিয়া তথা ন বিজেপি ৰন্তু সোণোৱালৰ ঘৰত বৰদুমচা আৰক্ষীৰ সহযোগত গোলাঘাট আৰক্ষীয়ে চলালে অভিযান অভিযানত ৰন্তু সোণোৱালৰ ঘৰৰ পৰা সোতৰ লক্ষাধিক টকাৰ লগতে সাতখনকৈ বাহন আৰক্ষীয়ে জব্দ কৰিছে গোলাঘাটত গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ মাফিয়াৰ স্বীকাৰক্তিৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে বৃহৎ পৰিমাণৰ টকা দীৰ্ঘদিনৰ পৰা ড্ৰাগছ ব্যৱসায়ৰ লগত জড়িত আছিল ৰন্তু সোণোৱাল ইফালে ক'লা ধন বগা কৰিবলৈ ৰন্তু সোণোৱালে বিজেপিত যোগদান কৰাৰ অভিযোগ কৰিছে

এই কথা বতৰাবিলাক হৈ আছিলে অতদিন ধৰি আৰু তেওঁলোকৰ কোনোদিন তাতে যোৱাৰ বা ধৰাৰ এই কাৰোবাৰবিলাক হোৱা নাছিলে তো এতিয়া কথাটো হৈছে আহিব লগা দিনকেইটাত অন্ততঃ বৰদুমচা পুলিচ প্ৰশাসনে ৰন্নটো সোণোৱালৰ সমান্তৰালভাৱে যিবিলাক মানুহৰ নাম আজিৰ তাৰিখতো অঞ্চলটোত চৰ্চিত হৈ আছে যিবিলাক মানুহৰ নাম ড্ৰাগছৰ কাৰবাৰটোৰ লগত জড়িত হৈ আছে সেই মানুহবিলাকৰ ঘৰে ঘৰে গৈ তেওঁলোকে কিন্তু ব্যৱস্থা গ্ৰহণ কৰাটো অতিকৈ জৰুৰী হৈ পৰিছে অন্যথা গোলাঘাটৰ পৰা পুলিচ আহি ইয়াতে ৰণটো চোনালাক ধৰিব লগা হৈছে অন্যথা অন্য ঠাইৰ পৰা আহি যদি এই অঞ্চলটোৰ এজন ডাঙৰ ড্ৰাগছ মাফিয়াক ধৰিব লগা হয় পুনৰবাৰ তেতিয়াহ'লে তেওঁলোকৰ নাক কটা ডুমডুমাত অস্ত্ৰসহ এজনক আটক কৰা হ'ল অস্ত্ৰ বিক্ৰী কৰিবলৈ আহি ধৰা পৰে আত্মসমৰ্পণকাৰী আলফা সদস্য ডুমডুমা আৰক্ষী আৰু ভাৰতীয় সেনাৰ অভিযানত এটা আমেৰিকা নিৰ্মিত পিষ্টলৰ বাৰজাই সজীৱ বুলিসহ আটক হৈছে প্ৰাক্তন আলফা সদস্য ধন বৰা গোপন খবৰৰ ভিত্তিত ভাৰতীয় সেনা আৰু ডুমডুমা আৰক্ষীয়ে নিশা ডুমডুমা দলংত তালাচী চলাই অভিযান চলাই কৰায়ত্ত কৰিছে আত্মসমৰ্পণকাৰী আলফা সদস্যজনক ধৃত ধন বৰাৰ ঘৰ হৈছে ডুমডুমাৰ কৰদৈগুৰি বৰগড়াত ভোটৰ দিনাই হাজোত সংঘটিত হ'লে কামুজনৰ ঘটনা ভোট দিবলৈ আহি বিপদত পৰিল হাজোৰ চান মহম্মদ নামৰ লোকজন নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি ৰাজপথতে এৰি যোৱা পত্নী পুত্ৰৰ হাতত বন্দী হল চান মহম্মদ নামৰ ইজন লোক পঁচিছ বছৰ পূৰ্বে এৰি থৈ যোৱা স্বামী চান মহম্মদক আটক কৰিলে পূৰ্বৰ পত্নী আৰু পুত্ৰই হাজোৰ কলিতা কুচি চকত সংঘটিত হৈছে এই ঘটনা চান মহম্মদৰ পত্নীয়ে অভিযোগ কৰা মতে প্ৰায় পঁচিছ বছৰ পূৰ্বে গৰ্ভৱতী অৱস্থাতে পত্নীক এৰি গৈছিল হাজোৰ ৰাজা বজাৰৰ চান মহম্মদে পিছলৈ চান মহম্মদে গুৱাহাটীত থাকি পূৰ্বৰ পত্নীক এৰি আন এগৰাকী মহিলাক বিয়া কৰায় ভুক্তভোগীৰ পত্নীয়ে ন্যায়ালয়ৰ কাষ চাপিছিল যদিও ন্যায়ালয়ৰ ৰায়ক অংগুষ্ঠ দেখুৱাই পলাই আছিল চান মহম্মদ তেনে সময়ছোৱাত মঙলবাৰে বিয়লি গুৱাহাটী ভেটাপাৰাৰ পৰা হাজো ৰাজা বজাৰলৈ ভোট দিবলৈ আহি বিপদত পৰিল চান মহম্মদ হাজোৰ ৰাজপথতে পুত্ৰ আৰু পূৰ্বৰ পত্নীয়ে আটক কৰে চান মহম্মদ আৰু পত্নীৰ সহিতে দুই কন্যাক ঘটনা সংঘটিত হোৱা মাত্ৰেই বিৰ দি বাট নোপোৱা অৱস্থা হয় হাজোৰ কলিতাকুছি চকত পৰিস্থিতি ক্ৰমান্বয়ে জটিল হোৱাত হাজো আৰক্ষী উপস্থিত হৈ আটক কৰিছে স্বামী চান মহম্মদক আজি ভোট দিব আহিছিল ভোট দিব অহাত মানে ভোট দি পেলাই ঘৰত লৈ যাব যাওঁতে মই ধৰি দিলোঁ আৰু মোৰ ল'ৰা আৰু মই মোৰ মিষ্টাৰ আজি পঁচিছ বছৰ হ'ল পঁচিছ বছৰ নাই তাৰপিছত মই ফেমিলি কটত কেছ কৰিলোঁ দুই হাজাৰ চনতে কেছ কৰিছোঁ মোৰ ল'ৰা জন্ম পোৱাৰ পিছত মই কেছ কৰিছোঁ তাৰপিছত কেছ কৰাৰ পিছত খৰেগীত অৰ্ডাৰ হ'ল খৰেগীৰ অৰ্ডাৰ হোৱাৰ পিছত মই তাক দুবাৰ ধৰিলোঁ একবাৰ একবাৰ কৰি দুবাৰ ধৰিলোঁ খৰেগি দিয়া নাই মোৰ এজনে ল'ৰা বহুত কষ্টত পঢ়াইছো লৰাজন বহুত কষ্ট কৰি ডাঙৰ দীঘল কৰিছো আজি লৰাজনে ল'ৰাজনে এপাহাৰ মেলাত লাগাল পাইছে পাই পেলাই মোক ফোন কৰিছে আমাৰ আপা এটা আছে মই ধৰিম নেকি মই আছো বাবা ধৰ মই যায়ে চাওঁ সি বিয়া বাৰু পাতিছে শিৱসাগৰ নিতাই পুখুৰীত ভৈৰৱ সন্দিকৈৰ কন্যা পংকী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ তীৱ প্ৰতিক্ৰিয়া অব্যাহত আছে পংখী সন্দিকৈক স্বামী নীতিকেশ দাসে হত্যা কৰা বুলি অভিযোগ উখাপন কৰি উচিত তদন্তৰ দাবী তুলিছে আটাচু আৰু শিৱসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ শিৱসাগৰ কলেজৰ প্ৰাক্তন সহকাৰী সম্পাদিকা আছিল পংকী সন্দিকৈ পংকী সন্দিকৈৰ মৃত্যুৰ তদন্তক খৰতকীয়া কৰাৰ লগতে আৰক্ষীয়ে যাতে কোনো সুৰুঙা নাৰাখি শক্তিশালী কেছ ডায়েৰী দাখিল কৰে তাৰ দাবী তুলিছে আটাচু আৰু শিৱসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাত এতিয়া থাকোঁতা এহেঁতি ক'ত ক'লে কি ৰুমটো চিল কৰি দিয়া হ'ল এতিয়া খুলিব নোৱাৰিম বুলি ক'লে নহ'লে আকৌ ফটো যে মাৰিছিলে বোলে মেছেজটো আকৌ ফটো মাৰি থওঁ বুলি ক'লে ফটোখিনি দেখালে ফটো ফটোবোৰ নিদিলে বুজিছে পুলিজনে ক'লে ফটোখিনি নিদিলে ফটোখিনি সেইটোক কেলৈ নিদিলে বাৰু সেইটোতো মেইন কথা ফটোখিনি দেখালে ফটোখিনি সেইটো ফটো আমালৈ ট্ৰেঞ্চফাৰ কৰি নিদিলে বহুত কলত মানে সেই যে মই যে কৈছোঁ ডিঙিত চিলযৰি লৈছিলে ডিঙিত চিলজৰি লোৱা ফটো কপি দিলে য'ত আছে কাণত গাঁঠিটো মাৰি মাৰি থেথি ডাত চাত ভাঙি মানে আৰু মানে কি হ'ল ইহঁতি যেতিয়া যিখন ফটো দেখিছিলে সেইখন ফটো এনো মাটিত মানে ভৰিকেইটা লাগো নালাগো এনেকৈ আঁঠুক আহি আছে এনেকুৱা হৈ আছে এনেকৈ এনেকৈ হৈ এনেকৈ হৈ আছে এতিয়া তাইচোন যদি সঁচাকৈ তাই চিপ জৰি গ'লেহেঁতেন ভৰিকেইটা মেলি দিলে মাটিতকৈ বেছি দীঘলেই হ'লহেঁতেন সেই তাই থিয় হ'ব নোৱাৰিলেহেঁতেন কেলৈ চিপ লাগিলেহেঁতেন সেই কেঁকুৰাডোখৰ ফটো পুলিচে নেকি তাই নামৰূপ হেৰি নামৰূপ থানাৰ পুলিচে পংখী হত্যাকাণ্ডটো আটাইতকৈ বেদনাদায়ক আটাইতকৈ দুখদায়ক এটা ঘটনা আৰু সভ্য সমাজক লজ্জানত কৰাই এটা ঘটনা সু সিদিনা হৈ গ'ল শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত আত্মনিয়োগ কৰি মানৱ সম্পদ গঢ়িছোঁ বুলি সমাজৰ আগত বুকু পিন্ধিয়াই থকা এজন ব্যক্তিয়ে তেওঁৰ অন্তৰত কেনেদৰে ক্ৰিমিনেল মাইল লুকাই আছিল আৰু পৰকীয়া প্ৰেমত মত্ত হৈ নিজৰ কলুষিত অধ্যায় থাকিবৰ কাৰণে এগৰাকী নিৰীক্ষ যুৱতীক হত্যা কৰিলে নিজৰ পত্নীক হত্যা কৰিলে গতিকে এই ক্ষেত্ৰত আমি সদৌ টাই সে ধিকাৰ দিছোঁ আমি গৰিহণা দিছোঁ তাৰ লগে লগে আমি এটা কথা স্পষ্টভাৱে অসমবাসী ৰাইজক জনাই দিব বিচাৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক জনাই দিব বিচাৰিছোঁ অসমৰ ডি জে পি মহোদয়ক জনাই দিব বিচাৰিছোঁ যে নামৰূপ থানাৰ যিজন ভাৰপ্ৰাপ্ত বিষয়া যিজন আয় বৰুৱা উপাধি যিজন আয় তেখেতে দোষীৰ পক্ষ লৈ পেলানি নিৰ্দোষী এই পৰিয়ালটোক হাৰাশাস্তি কৰিছে তেখেতে ইনভেষ্টিগেশ্যনত গাফিলতি কৰিছে তেখেতে ইনভে যে হেং হোৱাৰ ফটোখন তেখেতে পাব্লিছ কৰিব বিচৰা নাই প'ষ্টমৰ্টম ৰিপ ৰিপৰ্ট তেখেতে বেলেগ এফালে নিবলৈ চেষ্টা কৰিছে গতিকে আমি আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক ডি জি বি মহোদয়ক তেখেতৰ ভিত্তি আমি লিখিত অভিযোগ প্ৰদান কৰিম আৰু তেখেতক শাস্তি নোপোৱালৈকে সদৌ তেখেতৰ পৰিয়াল কেতিয়াও ক্ষান্ত নাথাকে শিৱসাগৰ জিলাৰ ডিমুৰ নিতা পুখুৰীৰ ভৈৰৱ সন্দিকৈ কন্যা তথা শিৱসাগৰৰ জীয়াৰী পংখী সন্দিকৈ এৰ ৰহস্যজনক মৃত্যুক লৈ ৰাজ্য জুৰি ব্যাপক প্ৰতিক্ৰিয়া অব্যাহত আছে যোৱা দুই মে'ৰ নিশা পংখী সন্দিকৈ মৃত্যু হৈছিলে আৰু তিনি মেৰ পুৱা মৃতদেহ উদ্ধাৰ হৈছিলে নামৰূপ থাৰমেলৰ এটা কোৱাৰ্টাৰত কিন্তু এই মৃত্যু স্বাভাৱিকভাৱে ল'ব বিচৰা নাই এই মৃত্যু এয়া স্বাভাৱিক নাছিল এয়া এক হত্যাকাণ্ড বুলি ইতিমধ্যেই পৰিয়ালবৰ্গ অভিযোগ উত্থাপন কৰিছে আৰু তাৰ কেতবোৰ প্ৰমাণ লাভ কৰা বুলিও দাবী কৰিছে গতিকে ইয়াৰ পৰিপ্ৰেক্ষিতত যিগৰাকীৰ লগত বিবাহ হৈছিলে নীতিকেশ দাস সেই নীতিকেশ দাসক উচিত শাস্তিৰ দাবীত বৰ্তমান শিৱসাগৰতো বিভিন্ন দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছে আৰু শিৱসাগৰ কলেজ বৰ্তমান শিৱসাগৰ বিশ্ববিদ্যালয় হৈছে কিন্তু শিৱসাগৰ কলেজৰ তেওঁৰ প্ৰাক্তন ছাত্ৰী আছিলে শিৱসাগৰ কলেজৰ ছাত্ৰ একতাভাৰ সহকাৰী সম্পাদিকা আছিলে আৰু সেইগৰাকী প্ৰতিভাৱান পংশী সন্দিকৈ মৃত্যুৰ উচিত তদন্ত বিচাৰিছে শিৱসাগৰ কলেজৰ ছাত্ৰ একতাভা তথা ছাত্ৰ ছাত্ৰীসকলেও আৰু এটা উল্লেখনীয় দিশো যে আজি সাত দিনত ভৰি দিলে এসপ্তাহত ভৰি দিলে এই পৰ্যন্ত মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰা নাই মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন কিন্তু প্ৰকাশ নেপালে গতিকে তাৰো এটা উচিত তদন্তৰ দাবী তুলিছে আৰু খৰতকীয়াকৈ যাতে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পৰীক্ষা সম্পূৰ্ণ হয় ফৰেঞ্চিকৰ প্ৰতিবেদন যাতে খৰতকীয়া কৰে ফৰেঞ্চিকৰ তদন্ত সেয়াও দাবী উখাপন কৰিছে মোৰ কাষত বৰ্তমান শিৱসাগৰ জিলা আটাচোৰ শিৱসাগৰ জিলা সম্পাদক আছে পাৰ্থ পাৰ্থৰ পৰা প্ৰথমে জানিব বিচাৰিম কি ক'বা সেই ল'বক চাওক প্ৰথম কথা হ'ল আমাৰ দেশত এতিয়ালৈকে যিবোৰ অপৰাধী যিবোৰ হত্যাকাৰী হত্যাকাৰী তেওঁ অপৰাধ অনুযায়ী শাস্তিগোহা অত্যন্ত লঘু হয় ইয়াত আইনে সুৰুঙা দিয়া সুৰুঙা দিয়াত তেওঁলোকে বাচিবলৈ পুনৰ বাচিবলৈ তেওঁলোকে সক্ষম হয় আৰু অনাগত দিনত এনেকুৱা ধৰণৰ হত্যাকাণ্ড কৰিবৰ কাৰণে উৎসাহ জনোৱা হয় হত্যাকাৰীসকলক কিন্তু এতিয়া আমি এটা কথা কৈছোঁ যে সাতদিন অতিক্ৰম কৰিলে আজি পৰ্যন্ত মৰণোত্বৰ পৰিৱৰ্তন অহা নাই এইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু এই এইটো এটা যে পৰিকল্পিত হত্যাকাণ্ড ইয়াত ইয়াত সন্দেহ সন্দেহ কৰিবলৈ কোনো কথাই নাই ইয়াত এইটো পৰিকল্পিত হত্যাকাণ্ড হয় আৰু ইয়াত যদি তেওঁ আত্মহত্যা কৰিছে যে তেওঁৰ মুখত দাঁতত তেওঁৰ আঘাতৰ চিন কেনেকৈ থাকিব আৰু ইমানৰ পিছতো কি কি কাৰণত আজি পৰ্যন্ত এই এই বিষয়টো তৎকালীনভাৱে তদন্ত হৈ হৈ মানে ইয়াত প্ৰতিবেদন দাখিল কৰিবলৈ অতি আচৰিত থৈছোঁ আৰু সমান্তৰালকৈ এই যি নীতিকেশ দাস তেখেতক অকল কাৰাগাৰলৈ প্ৰেৰণ কৰিলে ইয়াৰ সমাধান নহয় তেখেতক এটা এনেকুৱা শাস্তি প্ৰদান কৰিব লাগে যিটো শাস্তি অনাগত দিনত যাতে এনেকুৱা ধৰণৰ কাৰ্য সম্পাদন কৰিবৰ কাৰণে যাতে হত্যা কৰিব তেওঁলোকে বহুত কম্পাণ হয় তেনেকুৱা ধৰণৰ শাস্তি বিহুৰ কাৰণে আমি তাহে দাবী উখাপন কৰিছোঁ শিৱসাগৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ সতাস সম্পাদক আছে কি ক'বা এ তুমি খবৰটো কেতিয়া কি ধৰণে পাইছিলা হয় পংখী সন্তিকৈ আমাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন সহকাৰী সাধাৰণ সম্পাদিকা আছিল হয় হয় পাইছিলো বাইশ ত্ৰিশ বৰ্ষৰ সহকাৰী সাধাৰণ সম্পাদিকা আছিল তেখেতৰ আমি বহু কথা শিকিছিলো তেখেতে আমাৰ শিৱসাগৰ কলেজৰ শিৱসাগৰ অঞ্চলটোৰ লগতে সাংস্কৃতিক আৰু সামাজিক ক্ষেত্ৰখন অলপ ওতঃপ্ৰুতভাৱে জড়িত আছিল অতি সৎ সাহসী নিষ্ঠাৰে তেখেতে কামসমূহ সম্পাদনা কৰিছিলে তেখেতে ছাত্ৰসকলৰ কাৰণে মোৰ দাঙি কথা কপাৰ ধৃষ্টতা তেখেতৰ আছিল তেখেতৰ নিচিনাই এগৰাকী ছোৱালীক অকস্মাত আকস্মিক মৃত্যু আমাক হতবাস কৰি দিছে আচলতে তেনেকুৱাকৈ ছোৱালীৰ আত্মহত্যাক আমি কোনোদিনে কোনো কালেই আমি বিশ্বাস কৰিব নোৱাৰো সেই কথা বিশ্বাস কৰিব নোৱাৰো মেৰ নিশা তেখেতৰ আত্মহত্যা কৰিছিল তিনি মেৰ দিনত তেখেতৰ আমাৰ প্ৰাক্তন সাধাৰণ সম্পাদক অংকুদাৰ ফোনে জানিব বিচাৰি পাৰিলো যে পংীবাৰ আত্মহত্যা কৰিছে কিন্তু তিনি মে দুই তিনি মেৰ নিশা তিনি মেলৈকে আত্মহত্যা বুলি আমি সকলোৱে প্ৰচাৰ চলাইছে কিন্তু তেতিয়ালৈকে কোনো সংবাদ মাধ্যম তথা সংবাদ পত্ৰ কোনো গম পোৱা নাছিল চাৰিমেৰ চাৰিমেৰ দিনা আমি গম পালোঁ যে তেখেতৰ এইটো এটা পৰিকল্পিত হত্যাকাণ্ড হয় আৰু তেখেতৰ লগৰ সহপাঠীসকলে কৈছে যে ইতিমধ্যে ঋতিকেশ দাসক তিনিমাহৰ কাৰণে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল আৰু ইতিমধ্যে তেখেতৰ পৰিয়ালে এখন এজাহাৰ দাখিল কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ দিনাই আমি গম পালোঁ যে তেখেতৰ এটা এইটো পৰিকল্পিত হত্যাকাণ্ড হয় এতিয়া কি দাবী তোমালোকৰ থাকিব আমি শিৱসকলে ছাত্ৰ সমাজ তথা শিৱসকলে ছাত্ৰ কথা সভাত এটাই দাবী কৰোঁ উক্ত ঘটনাৰ উচিত তদন্ত হওক নিকা তদন্ত হওক সেয়ে বিচাৰোঁ আৰু পৰিয়ালটোৱে যাতে মুক্তি পাওঁ ন্যায় পায় হয় এই ধৰণেই সকলোৱে বৰ্তমান এটাই দাবী উত্থাপন কৰিছে পংখী সন্দিকৈ পৰিয়ালবৰ্গই যাতে উচিত ন্যায় পায় আৰু যি অপৰাধী তথা দোষী তাৰ বিৰুদ্ধে কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰা হওক এইয়ে দাবী উত্থাপন কৰিছে কিন্তু এতিয়া প্ৰশ্ন হ'ল শাস্তি তেতিয়াহে পাব যেতিয়া আদালতত যথোপযুক্ত প্ৰমাণ আদালতত তুলি ধৰিব পাৰিব আৰক্ষীয়ে যেতিয়াহে শক্তিশালী চাৰ্জশ্বীট দাখিল কৰিব কিন্তু এই মুহূৰ্তলৈকে ফৰেনছিক প্ৰতিবেদন অথবা মনোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন এই মুহূৰ্তলৈকে কিন্তু লাভ কৰা নাই গতিকে যিমানেই লেহেমীয়া হ'ব সিমানেই দুখীয়ে ৰেহাই পোৱাৰ বাট মুকলি হৈ যাব নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে এই সন্দৰ্ভত বিভিন্ন দল সংগঠনে প্ৰতিবাদ অব্যাহত ৰাখিছে প্ৰতিক্ৰিয়া অব্যাহত ৰাখিছে কাইলৈ আটাচৈ পথ অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰিব এইটো মাই থান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে মাইথান ষ্টীল কৰে

বাইক চুৰি চক্ৰৰ সৈতে জড়িত আৰক্ষী যোৰহাট আৰক্ষীৰ তদন্তত উন্মোচিত হৈছে এই ঘটনা ইতিমধ্যে যোৰহাট আৰক্ষীয়ে তিনিখন চুৰি বাইক উদ্ধাৰ কৰাৰ লগতে নাগালেণ্ডৰ এজন আৰক্ষীক নাগালেণ্ডৰ উষা জিলাৰ পৰা যোৰহাট সদৰ থানাৰ আৰক্ষী মেৰাপানী আৰক্ষীৰ সহযোগত অভিযান চলাই উদ্ধাৰ কৰিছে তিনিখনকৈ চুৰি হোৱা এনফিল্ড বুলেট উদ্ধাৰ কৰাৰ লগতে দুজনক কৰায়ত্ত কৰিছে ইয়াৰে ধৃত এজন নাগালেণ্ডৰ আৰক্ষী খুদ নাগালেণ্ড আৰক্ষী বাইক চোৰৰ গেঙৰ সৈতে জড়িত থকা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে উল্লেখযোগ্য যে বিগত দুমাহত যোৰহাটৰ পৰা পোন্ধৰখনত চোৰৰ দলে কৰি নাগালেণ্ডত বিক্ৰী কৰিছিল বৰ্তমানো বহু চুৰি বাইক নাগালেণ্ডত থকাৰ সন্দেহ কৰা হৈছে যোৰহাট আৰক্ষীয়ে যোৰহাটৰ পুলিবৰ আৰক্ষীৰ কাণ্ডৰ যি ঘটনাৰ উচিত ন্যায় বিচাৰি যোৰহাট আৰক্ষী অধীক্ষকৰ ওচৰত অভিযোগ দাখিল কৰিছে কোষ কুটুমৰ পৰিয়ালে বুকুত গুলীয়াই আঘাত কৰা কোষ কুটুমক উন্নত চিকিৎসাৰ বাবে মঙলবাৰে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰাৰ সময়ত যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় কোষ কুটুমৰ পৰিয়ালৰ লগতে গাঁৱৰ একাংশ লোক আৰক্ষীৰ বিৰুদ্ধে সৰব হৈ পৰে উল্লেখযোগ্য যে পানীৰ মটৰ চুৰীৰ অভিযোগত পুলিবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল কোষ কুটুম নামৰ এজন যুৱকক আদালতৰ পৰাই হেণ্ডকাফসহ পলায়ন কৰিছিল কোষ কুটুমে দেওবাৰে পুৱতি নিশা কোষৰ ঘৰতে আৰক্ষীয়ে গুলীচালনা কৰাত গুৰুতৰভাৱে আহত হয় অভিযুক্ত যুৱকজন ঘৰৰ পিছফালে অতি নিশংসভাৱে গুলীচালনা কৰাত হতভম্ব হৈ পৰে পৰিয়ালৰ লোক আৰক্ষীয়ে কুষ কুটুমক গুলীওৱাৰ পিছত বুকুৰ ভিতৰলৈ আঙুলি সুমুৱাই দিয়াৰো অভিযোগ উখাপন কৰিছে কুষ কুটুমৰ পৰিয়ালে কোষ কুটুম আৰক্ষীৰ জিম্মাৰ পৰা পলায়

যে আপুনি জেলৰ ভিতৰত যাব ৰিলিজ দিব নেকি বোলে তাৰ আমি ঠিক আছে হ'ব হোৱা মেলাৰ পিছত তাৰপিছত ক'লে ৰাতি কুকুৰ সুধি ৰাতি বোলে আঠটা বজাত পলাইছে আঠটা বজাত তেতিয়া নহয় ৰাতি বাৰটা বজাত পলাই পাৰে তাৰপিছত ৰাতিপুৱা তিনিটা চল্লিছ পঞ্চাছমান হৈছে হোৱা মেলাৰ পিছতে আমি খুলিছোঁ পুলিচক তাত টৰ্চটো দেখি গ'ল তাক খেলা মাৰিলে এটা খুলি মাৰিলে ফাৰ্ষ্টত মাজত প্ৰথমত দুটা মাৰিছে তাত প্ৰথমত পিছাই ধৰিলে হোৱাৰ পিছত মোক কৈছে বোলে তাক ধুই লা না বোলে মই কৈছোঁ আমাৰ বাইদেউ গাৰ্জেন মই আছিলোঁ তেতিয়া বোলে তাকো ধুই লা মই পুলিচৰ ওপৰত পলাই দিছোঁ চাৰি তাৰিখে লৈ গ'ল থানাত নি পেলাই পাঁচটা ঘৰত গ'ল তাৰপাছত পুলিচে গুলিয়াই গুলিয়াই আনিলে ঘৰত নিলে মাৰি পেলাই মাৰিলে তাৰপাছত থানাত আনি পেলাই আকৌ মাৰিছে বুলি বহুত ধৰি হেঁচা মাৰি ধৰি মাৰিছে বোলে গাড়ীটো পিটি পিটি আনিছে বোলে অঁ ডিব্ৰুগড়ৰ নিচিনা থানাত গুলিয়াই গুলীয়ি তাৰ পথাৰখনত গুলি নি পেলাই দৌৰাই দৌৰা গুলিয়াই তিনিবাৰকৈ গুলিয়াইছে ধাম ধূম পুতিছে সিহঁতি গুলীয়াইছে গুলিয়াইছে তে যিমান উলিয়াইছে পুখুৰীত ধুৱাই পেলাই আনিছে সিহঁতি গোটেই মানুহটোকে পুখুৰীত জুবুৰাই দিলে চুবুৰাই দিয়াৰ পাছত আনিছে বাইদেৱে কৈছে কেলেই মাৰিছে তাক বোলে আপোনালোকে বোলে পিষ্টল লিখিছে বোলে বোলে মনে মনে থাকক বোলে সি নিছে নিছে ইমানকৈ মাৰিব নালাগে নহয় অঁ চাৰি তাৰিখে ভাইটিক লৈ গৈছে মটৰ আধাৰণ মটৰ কোছেত তাতকৈ ডাঙৰ ডাঙৰ কেচ কৰি আছে এই বাৰ মাহত বাৰটা কেচ কৰিয়ে আছে যিবোৰে চুৰ কৰে যিবোৰে বিনা আধাৰণ মটৰ এটাৰ কাৰণে যি চুৰ কৰিছে পানিচমেণ্ট দিয়ক হা আমি গাৰ্জেন হিচাপে আছোঁ নহয় মালিচন দিয়াৰ পাছত সিহঁতি লৈ পাঁচ তাৰিখে সিহঁতে আমি গোটেই ঘৰৰ মানুহ গৈ যোৱাৰ পিছত সিহঁতি গৈছে বোলে কাইলৈ বোলে কি চালন দিছোঁ গ'লে চালন দিয়া পাঁচ তাৰিখ ছয় তাৰিখে ৰাতিপুৱাই সিহঁতি লৈ গৈছে তই তালৈ ঘৰলৈ লৈ গৈছে তাত নি পেলাই সিহঁতি গাড়ীৰ পৰা নমাই লৈ পুৰা গুলিয়াই আছে সিহঁতি ধাপ ধূপ ইমানেই গুলিয়াইছে গুলিয়াই লৈ পেলাই গুলিয়াই লোৱাৰ পাছত একেবাৰে আমি উঠি চাইছোঁ বোলে গুলিয়াই আছে মানে চাইছোঁ ভাইটি আমি ভয়ে খাইছোঁ বাৰু জেলত থকা মানুহ কেনেকৈ গুলীয়ালে এটা দুটা নহয় তিনটা চাৰিটা চাৰিটা মানুহ এটাহে আনিছে থাকিলে মই সাৰ পাইছো ভাইটিক গুলিয়াই দিলে পিটি পিটি লৈ আনি আছে মনু দেখিছিলো ছজন ছজন গৈছিলো তাৰপাছত আঙুলি ভৰাই আকৌ লাঞ্চত গুলুকি দিছে ফনি চাবলৈ তাত তাৰপৰা পিটি পিটি লৈ আনি বুকুতো তাৰ পিটিকি পুৰা একদম গুচুকি দিছে গৈছো কি তাৰপিছত ব্লাড ওলাই গৈছে তাৰ পানী জোবাই জোবাই পিটিছে নাই দিয়া বাধা দিয়া নাই তাৰ বাধা নিদিয়াৰ কাৰণে ইহঁতি আমাক ওচৰলৈ চাপিবলৈ দিয়াই নাই গতি মাৰি দিছে আমাৰ বুঢ়া গৈ আমাৰ বাবাক তাৰপৰাছ লগাই দিছে ইয়াত বুকু পেটত আদৰি দিয়ক আপোনাৰ কি দৰকাৰ এনেকে লগাই দিছে লগাই দিয়াৰ পিছত আমি ওচৰলৈ আমাক চাবলৈ নিদিলে তাৰপিছত ব্লাডটো মোহাৰি দিলে বেক চাইড দিলে ব্লাডটো আমি গুলিয়াই দি গুলিয়াই দিয়াৰ পিছত আমি গম পাইছো তাৰ গুলিয়াই দিলে ব্লাড দেখিবলৈ আমাক চাবলৈ নিদিলে চাবলৈ নিদিয়াৰ পিছত

গুলী চালনা কৰিলে এনকাউণ্টাৰ ঘটনা সংঘটিত কৰিলে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে প্ৰথমে কুশ কুটুমৰ স্বাস্থ্যৰ বিষয়ে জানিব বিচাৰিম গৌতম হয় নিশ্চয়কৈ জয়ন্ত আহ কুশ কুটুমৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ তেখেতৰ বুকু গুলিৰে ভেদি গুলীটো পিঠিয়েদি ওলাই গৈছিলে আৰু যিহেতু তেওঁ হাওঁফাওঁত আঘাত কৰিছিলে গুলীয়ে আৰু যিহেতু যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ত হাওঁফাওঁ বিভাগৰ উন্নত চিকিৎসাৰ ব্যৱস্থা নাই আৰু সেইবাবে ছুপাৰ স্পেচিয়েলিষ্টৰ কাষলৈ ওচৰলৈ নি চিকিৎসা কৰাৰ বাবে ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে আৰু বৰ্তমান তেখেতৰ অৱস্থা সুস্থিৰ বুলি আমাৰ খবৰ আহিছে আৰু দ্বিতীয় কথাটো হৈছে যে জয়ন্ত এই ঘটনাই ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিশেষকৈ মিচিং সম্প্ৰদায়ৰ লোকসকলৰ মাজত স্থানীয় যিসকল লোক আছিলে তেওঁলোকে এই অভিযোগ উত্থাপন কৰিছে যে কুশ কুটুমৰ ইয়াৰ পূৰ্বে কোনো ক্ৰিমিনেল ৰেকৰ্ড নাছিলে বা এনেধৰণৰ চুৰিকাণ্ড বা অন্যান্য অপৰাধৰ সৈতে জড়িত নাছিলে যি পানীৰ মটৰ চুৰি গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰিছিলে তাৰ সন্দৰ্ভত যদি তেওঁক যি আইনমতে যি শাস্তি দিয়া হয় সেয়া মানি ল'বলৈ সাজু আছিলে তেওঁলোকৰ পৰিয়ালৰ লোক যিহেতু প্ৰথমবাৰৰ বাবে সংঘদোখত পৰি এনেধৰণৰ কামত লিপ্ত হোৱা বুলি পৰিয়ালৰ লোকে আমাক জানিবলৈ দিছে কিন্তু যেতিয়া কুশ কুটুমৰ ঘৰত পিছফালে আৰক্ষীয়ে দেওবাৰে পুৱা তেওঁক গুলীয়াই অতি নিশংসভাৱে গুলীয়াই তেওঁৰ ওপৰত যি অত্যাচাৰ চলালে তাক লৈ পৰিয়ালৰ লোকে অভিযোগ উখাপন কৰিছে যে আৰক্ষীয়ে আনি কুখ কুটুমক এনেধৰণে এনকাউণ্টাৰৰ ৰূপ দিবলৈ চেষ্টা কৰিছে কিন্তু বৰ্তমানলৈকে আৰক্ষীৰ তৰফৰ পৰা এই সন্দৰ্ভত কোনো তথ্য প্ৰকাশ কৰা নাই বা তেওঁলোকে আজি এই সময়লৈকে সমগ্ৰ বিষয়টো গাপ দিয়াৰ চেষ্টা কৰি আছে আৰু এই ঘটনাই আৰক্ষীৰ ওপৰত বহু প্ৰশ্নবোধকৰ সৃষ্টি সৃষ্টি কৰিছে আৰু যিহেতু কুশ কুটুমৰ পৰিয়াল বা মিচিং সম্প্ৰদায়ৰ অন্যান্য দল সংগঠনসমূহেও বৰ্তমান আৰক্ষীৰ বিৰুদ্ধে সৰব হৈ পৰিছে আৰু আজি চোৱা যায় যে অসমৰ যিসকল মিচিং সম্প্ৰদায় ভূমিপুত্ৰ হয় আছে তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকৰ মাজৰ পৰা কিন্তু অপৰাধজনিত কাম কাজত অতি কম সংখ্যক লোকহে লিপ্ত হোৱাৰ ৰেকৰ্ডে কয় অৰ্থাৎ এক শান্তিপ্ৰিয় সম্প্ৰদায় হিচাপে পৰিচিত বা অপৰাধজনিত আৰক্ষী অধীক্ষকে বিষয়টো কেনেদৰে গ্ৰহণ কৰিছে

চক্ৰৰ সৈতে জড়িত থকা অভিযোগত এজন যুৱকক কৰায়ত্ব কৰি আনিছিলে আই এছ বি টি আৰক্ষীয়ে আৰু তাৰপাছত সেই যুৱকজনৰ ওপৰত নিৰ্যাতন চলোৱাৰ অভিযোগ উখাপন হৈছিলে তেওঁ শাৰীৰিকভাৱে প্ৰহাৰ কৰা অভিযোগ উত্থাপন হৈছিলে আৰু তাৰপাছত বৰ্তমান মানৱ অধিকাৰ আয়োগ আৰু অসম আৰক্ষী যি আছাম পুলিচ একাউণ্টেবিলিটি কমিশ্যন আছে তাতো তেওঁ সেই যোৰহাটৰ সেইসকল আৰক্ষীৰ বিৰুদ্ধে ইতিমধ্যে অভিযোগ ৰুজু হৈছে আৰু তেওঁলোকে সেই দুটা সংস্থাৰ জৰিয়তে তদন্ত আৰম্ভ হৈছে কিন্তু যোৰহাট আৰক্ষীৰ তৰফৰ পৰা সেই পূৰ্বৰ ঘটনাটো যেনেধৰণে হওক বা এই যিটো গুলীচালনা ঘটনা হৈছে এতিয়ালৈকে এই সন্দৰ্ভত কিন্তু তেওঁ উদন কৰ্তৃপক্ষই কোনো মতামত প্ৰকাশ কৰা নাই তাৰ বাবেই বৰ্তমান এই বিষয়টো অধিক জ্বলন্ত হ'বলৈ গৈ আছে আৰু হয়তো অধিক প্ৰতিবাদমুখৰ হ'বলৈ গৈ আছে আৰু যোৰহাট আৰক্ষীৰ তৰফৰ পৰা সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁলোকে স্থিতি প্ৰকাশ কৰাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে যে কি পৰিস্থিতি কুশ কুটুমৰ কোষ কুটুমে আৰক্ষীয়ে যিমানৰ পৰা পলাবলৈ পালে বা তেওঁক যেতিয়া পলা পলাইছে তেওঁক পোনে পোনে তেওঁ ঘৰলৈ গৈছে ঘৰত গৈ আৰক্ষীয়ে যেতিয়া তেওঁ কোষ কুটুম্বক পাইছে

আঙুলি সোমোৱাই অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে অতি নিশংস অভিযোগ তেওঁলোকে আহ তুলিছে কিন্তু আৰক্ষী মৌন হৈ আছে আৰক্ষীৰ মৌনায়ে যদিহে এই কথাই প্ৰতিপন্ন কৰে যে এইসকল লোকে যিসমূহ অভিযোগ তুলিছে সেই অভিযোগ বুলি অভিযোগসমূহ সঁচা বুলিয়ে প্ৰতিপন্ন কৰিব কিয়নো দেওবাৰে পোৱাৰ ঘটনা আছিলে

পৰিৱৰ্তে পানীৰ মটৰ চুৰীৰ অভিযোগত অভিযুক্ত এজন যুৱকক গুলীচালনা কৰিলে বাসগৃহত এনকাউণ্টাৰ কৰি আচলতে বীৰত্ব দেখুৱাৰ চেষ্টা চলালে নেকি আৰক্ষীয়ে হয় নিশ্চয়কৈ নিশ্চয়কৈ আহ জয়ন্ত চাওক যদিহে আমি পৰিসংখ্যাৰ দিশৰ পৰা চাওঁ যে মাৰ্চ এপ্ৰিল মাহতে যোৰহাটত অভিলেখ সংখ্যক বাইক চুৰি হৈছে দুচকীয়া বাহন চুৰি হৈছে পোন্ধৰখনতকৈ অধিক দুচকীয়া বাহন যোৰহাটৰ পৰা চুৰি হৈছে ইয়াৰ অধিকাংশ বাইক চুৰি হৈছে যোৰহাট নগৰ অঞ্চলৰ পৰা ঠিক সেইদৰে বহুখিনি চুৰিকাণ্ড সংঘটিত হৈছে যোৰহাটৰ টাউনত নগৰ অঞ্চলৰ এনে অৱস্থা যে মানুহে এ চি লগাব নোৱাৰা হৈছে এ চিৰ যি তামৰ কেবুল শ এ চিৰ তামৰ কেবুল ইতিমধ্যে চোৰে চুৰ কৰি লৈ গৈছে ঠিক সেইদৰে আমি দেখিবলৈ পাইছিলো যে পিষ্টল দেখুৱাই ভাবুকি প্ৰদান কৰিছিলে গুণ্ডা টেক্স বিচাৰিছিলে এ এক অপৰাধী চক্ৰই ঠিক সেইদৰে যোৰহাটৰ যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ৰাষ্ট্ৰীয় ঘাইপথতো এনেধৰণে পিষ্টল দেখুওৱা ভাবুকি দি যুৱকক লুটপাত কৰাৰ অভিযোগ উখাপন হৈছে সেইসকল যি দুধৰ্শ অপৰাধীৰ গোট আছে তেওঁলোকৰ বিৰুদ্ধে আৰক্ষীয়ে যিধৰণে কঠোৰ হ'ব লাগে আমি দেখিবলৈ পাওঁ যে সেইসকল অপৰাধীক যদি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ফৰ্টি ওৱান চি আৰ পি চিৰ অধীনত তেওঁলোকক থানাৰ পৰাই ন'টিছত জাননী জাৰি কৰি যাবলৈ দিয়া হয় কিন্তু তাৰ বিপৰীতে এজন প্ৰথমবাৰৰ বাবে অপৰাধত লিপ্ত হোৱা যুৱক যি পানীৰ মটৰৰ চুৰিভিযোগত গ্ৰেপ্তাৰ হৈছিলে বাসগৃহত গৈ পুলিচে কিয় গুলীচালনা কৰিলে আৰু গুলী চালনা কৰিছে তেওঁ বুকুৰে লক্ষ্য কৰি কিয় গুলীচালনা কৰিলে তাক লৈছে আৰু যিসকল আৰক্ষীৰ এনেধৰণৰ কাণ্ডত জড়িত হৈ আছে তেওঁলোকৰ পুনৰ প্ৰশিক্ষণৰ প্ৰয়োজন আছে নেকি বা তেওঁলোকৰ ওপৰত কিয় আজি পৰ্যন্ত বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই সেই কথা কিয় যোৰহাট আৰক্ষীয়ে লুকুৱাব বিচাৰিছে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে আৰু সকলোৱে আশা কৰিছে মুখ্যমন্ত্ৰীগৰাকী বা অসম আৰক্ষীৰ সঞ্চালক প্ৰধান গৰাকীয়ে যেতিয়ালৈকে এনেধৰণৰ ঘটনাসমূহ হস্তক্ষেপ নকৰে জিলা পৰ্যায় আৰক্ষীৰ তৰফৰ পৰা কিন্তু ৰাইজে সঁহাৰি লাভ নকৰে সেই কথা আমি ইয়াৰ পূৰ্বেও দেখা পাই আহিছোঁ গতিকে এই কথাটোৱে যাতে যোৰহাটৰে পুনৰ অগ্নিগঢ় পৰিস্থিতিৰ সৃষ্টি নকৰে কিয়নো সমগ্ৰ ঘটনাটোত আমি জানিব পাৰিছোঁ যে একাংশ মিচিং সম্প্ৰদায়ৰ সংগঠনৰ সংগঠনৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁলোকেও বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে দেওবাৰৰ ঘটনা আজি বুধবাৰ পালে সি যোৰহাট আৰক্ষী মৌন হৈ আছে সেই মৌনো তাৰ পৰিপ্ৰেক্ষিততে যদিহে পুনৰ এনেধৰণৰ ঘটনা ন্যায় বিচাৰি আন্দোলনৰ এটা গুৰুত্বপূৰ্ণ কথা গৌতম যে বুকুত গুলীচালনা কৰা হল বুকুত গুলিওৱা হল সাধাৰণতে আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিলে আৰক্ষীয়ে ভৰিত লক্ষ্য কৰি গুলীচালনা কৰে কিন্তু ঘৰত গৈ বুকুত গুলীয়ালে ইয়াক কোনোপধ্যে এটা মানি লব নোৱাৰা কথা গৌতম

ভলি লৈ গুলীচালনা কৰা হয় আৰু আমি ইয়াৰ পূৰ্বেও বহু আৰক্ষী লোকে এনেধৰণৰ পন্থা গ্ৰহণ কৰা দেখিবলৈ পাইছো কিন্তু এনেদৰে যুৱকজনক অতি ওচৰৰ পৰা বুকুলে গুলি কিয় কৰিলে হাওফাওত আঘাত কৰিছে তাৰ পাছত আৰক্ষীয়ে সমগ্ৰ ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে এই সমগ্ৰ ঘটনা আৰক্ষীৰ ভাৱমূৰ্তি অতিকৈ ম্লান কৰি পেলাইছে আৰু এই ক্ষেত্ৰত উচ্চ পদস্থ আৰক্ষী বিষয়াই যোৰহাট আৰক্ষীৰ স্থিতিটো বা কেনে ব্যৱস্থা গ্ৰহণ কৰিছে বা প্ৰকৃত সত্য় কি আমি এতিয়াও কোৱা নাই যে এই কুশ কুটুমৰ পৰিয়ালে যিসমূহ কথা কৈ আছে সেই সকলোখিনি কথা আহিছে পাছত সেয়া আমি কোৱা নাই কিন্তু এতিয়া উদঘাটন হোৱা নাই সেই ৰহস্য এতিয়া উদঘাটন হোৱা নাই দেওবাৰৰ পুৱতি নিশাৰ ঘটনা আজি বুধবাৰ পালে এতিয়াও আৰক্ষীয়ে কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই এই ঘটনা সন্দৰ্ভত সত্য সত্যতা কি এই ঘটনাৰ মুঠৰ ওপৰত এতিয়াও ৰহস্যৰ মাজতে আছে কুশ কুটুম মটৰ চুৰি কৰাৰ অভিযোগত অভিযুক্ত যিজন যুৱকক গুলীচালনা কৰা হ'ল সেই ঘটনা এতিয়াও ৰহস্যৰ মাজতে গৌতম আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক যোৰহাটবাসী ৰাইজৰ মাজত ইয়াকে লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰক্ষীৰ দক্ষতাৰ ওপৰত এতিয়া প্ৰশ্ন উত্থাপন হৈছে এজন it is my turn to steal the nah joy. oh, it's so superbly hokkolelo. strong money, might and steel. correct. <laughs>